আছিল ঘরতে কিন্তু ভাবিলো আজি অল ফুরি আহ কত যাম আজি আমি পম্পিওতে ঘর যাম মানে মাও মাতি আছে আর মানে যাও নাই এই খুড়ার ছালীর বিয়াতে গেছিল আর মানে আছো যেহেতু থাকে কেদিনমান অল্প ফুরি আহ ভাল লাগিব মনটো আর ঘর আছো ইমান দিনে মাও আহিছে আগলে মা মই আর তাই আহিছো আজি গোটেই ঘরের দায়িত্ব দেউরক দি থৈছো আজি গোটেই ঘরের দায়িত্ব দেউরক দি থৈছো উপায় নাই মানে আর যেহেতু দেউতাও গুৱাহাটীত আছে সেই কারণে কেনকা লাগিছে তোমার মনটো খুব ভাল লাগিছে দুদিনের মূরত যাম যে মাকৰ ঘৰত যাব একদম মানে আৰু ভালটো লাগিব আৰু হে আৰু আমি হাজু গৈ আছোঁ এতিয়া হাজু চাই থাকক ভিডিঅ'টো আমাৰ লগত আপোনালোকে সেয়াই আৰু আমি কৈ আছোঁ এতিয়া ঘৰলৈ আৰু বেছি দূৰ নাই সত্ৰ বজাৰ বুলি কয় সত্ৰ বজাৰ পালোঁ গৈ আছোঁ ইহঁতক চাওকচোন দুয়োটাই টোপনি গৈছে একেবাৰে ইমান ভাল পায় টোপনি মাৰি গাড়ীত পৰা হিলি থাকিব পাৰে যে লৰি থাকিব পাৰে সেইকাৰণে বহুত টোপনি মাৰে এয়া চাওকচোন পুৰা বজাৰখন বজাৰখন শেষেই হোৱা নাই ইমান ডাঙৰ বজাৰ ন কি কি বস্তু মানে নোপোৱা বস্তু নাহেই চাগে ইয়াত ইমান ডাঙৰ বজাৰ ভাল লাগে এইবোৰ চব ঘৰুৱা বস্তুৱে আনে চাগে ইয়াত সেনেকুৱাই লাগিছে আৰু সেয়াই আৰু পামে আৰু ঘৰ গৈ আছোঁ আমি এনেকৈ আমি গৈয়ে আছো পোৱাই নাই গৈ ভাল লাগিছে আৰু গোটেই খেতি খেতি বাতিবিলাক চবৰে হৈছে চাই আছো ভাল লাগিছে চৰি চিটি নাই লৰা পৰা টোপনি দুটা বাচ্চাই টোপনি এতিয়া পাম আৰু আমি গৈ ইমান ধুনীয়া লাগিছে গোটেই খেতিপথাৰবোৰ চাওকচোন সঁচাকৈ গোটেই সেউজীয়া হৈ গৈছে ইমান ধুনীয়া দেখি মোৰ একেবাৰে নামি ফটো উঠো উঠো লাগি গৈছে বহুত ভাল লাগে ন এনেকুৱা এটা পৰিৱেশ মানে মোৰতো খুব খুব মানে খুব ভাল লাগে মই বহুত মানে এনজয় কৰি আছোঁ কি মানে ইমান ধুনীয়া গোটেই সেউজীয়া সেউজীয়া হৈ গৈছে চেণ্ডেলযোৰ পিন্ধো আমি পাই গ'লো জানো থা উমা আমি আহি পালো দেখিছেনে নাই ইহঁতৰ বদমাছ পুৰা চিনাকি হৈ গৈছে পুৰা চাওকচোন কি খেলি আছে আৰু এটা ক'ত গ'ল আৰু এটা তাতে উমা তুমি মাহীহঁতক চিনি পাই গৈছা আমি পানী চানি খালো মুখ হাত ধুলো একদম ঠাণ্ডা ঠাণ্ডা পানী দমকলৰ বহুত ভাল লাগিছে আৰু মোক চুক ধুই গৰম গৰম লাগিছিলে যে সেইকাৰণে আৰু মাহঁতকো দেখুৱাম ৰ'ব আহি পাইছোঁ মাত্ৰ পাই ফ্ৰেছ হৈ আহিছোঁ মাহীক মৰম কৰি দিয়াচোন মৰম কৰি দিয়া আমি এতিয়া এনে গোটেইবিলাকে আড্ডা মাৰি আছো আজি আমাৰ ইয়াত অহা একমাত্ৰ ৰিজনটো কি জানেনে মাৰ হাতৰ মাংস খোৱা মায়ে কৈ থাকে ইমান ধুনীয়া বনাই পেলাই কিনে খাব আহিছো অলপচোন এবাৰ মাক সুধো অ মা কি কি বনাইছে মা মাছ মাংস দালি চব্জি আৰু ভাজি অকলে অকলে বনাইছে মা ইমান কষ্ট কৰিছে
মাছ মই দেখাম দি কি কি বনাইছে মা পুরো বিজি মই মাছে নু খুলো খুলছি মা হে আৰু কি কৰো এ আছো আৰু আমি গুটে বৰ আড্ডা মাৰি গেলে হাই গৰি দিয়া আজি বেছি গৰম নাই ন মানে মই ভাবিছিলোঁ বহুত গৰম পাম নেকি কিন্তু একো বেছি গৰম পোৱা নাই বতাহ আহি আছে পুৰা এই দেচোন ঐ বদমাছ এই বদমাছ চাও চাও মুখখন চাও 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 গেটিলো এই গেটিলো বাপরে বাপ মায়ে ইমান বনাইছে সবজি পায়স মাংস তারপর ভাজি মাছর আঞ্জা মাছর খার ইমান সোপা বনাইছে দালিতো আছে বাপরে মো দেখিয়ে ভয় লেগে গেছে কিন্তু বহুত ধুনিয়া লাগিছে মানে খাও খাও লাগি গেছে পুরা স্টার্ট করো আর মই খাবলে অলমান শুই ললো একদম কিবা লাগিছে গা আছে আর গাড়ীত আহিলে গাছে অলপ বেয়া লাগে আৰু ভাত চাত খাই অলপ শুই দিলোঁ ভিডিঅ' নকৰিলোঁৱে ভাবিলোঁ এতিয়া কৰোঁ এয়া মা পুৰা ডিষ্টাৰ্ব দি আছে সি মাক পুৰা যাম আৰু এতিয়া দেৰিও হ'ল যথেষ্ট মানে আপোনাৰ কেইটা বাজিলে ছেকেণ্ড 4:30 বাজিলে মানে 4:30 বাজি গ'ল আৰু যাম আৰু দেৰিও হৈছে আৰু গৈ পাওঁতো আপোনাৰ অলপ টাইম লাগিব ভাল লাগিল দিনটো স্পেণ্ড কৰিলোঁ চবৰে লগত আৰু আৰু গুৱাহাটী গ'লে আৰু বিজি হৈ যাম আই দেখবে আৰু বৰ ভাল পাওঁ এনেকা মিলে মিছে থাকলি বৰ ভাল লাগে আৰু ময়ো মিলে মিছে আছিলোঁ আমাৰ ঘৰ ইয়াতে আহি পেলাই আমাৰ ঘৰতো একো দন খাইছে একোৱে নাই ধুনীয়াকে এতিয়াও মই সকলো মিলি থাকি আহি কেতিয়া বিয়া দিলে মই খুব ভাল পাওঁ আৰু মানুহ কওক আমি যে আজি গোটেই দিনটো কষ্ট দিলোঁ ইমান আঞ্জা বনাই বনাই খুৱাইছে মার দাঁতর অবস্থা সেখানে ভাল লাগছে না আমি আমার দাঁতকেইটা একদম স্পেশালি দেখাম ইমান লাগে আৰু গোটেই দিনটো আজি খুব ভাল লাগিল মানে বহুত ফূৰ্তি কৰিলো আজি একদম ডিষ্টাৰ্ব দিয়া নাই মানে সবৰে লগত মিলি গৈছে মই ভবাই নাছিলো বহুত ধুনীয়াকৈ আৰু বেইনীকো ভাগ যাওঁ আৰু খুৰি ৰাস্তাটো বোলে ধুনীয়া হৈছে ন দেউতা বাই বাই ভাল লাগিল নে আমি আগতে বহুত ভাল লাগিছে
গাড়িখন মানে হঠাৎতে নচলা হৈ গ'ল, ভয় খাই গ'লো কি হ'ল নাই, একচুৱেলি গাঁতাত অলপ সোমাই গ'ল গাড়িখন, সেইকাৰণে ঠেলি আকৌ ৰাস্তাৰ পিনে আনি আছে, তেতিয়া আকৌ মানে পুনৰ ষ্টাৰ্ট হ'ব সেইবাবে। এয়া হ'ল আৰু গাড়িখন ঠিক, আমি গৈ আছোঁ আৰু ঘৰলৈ, কিন্তু ভয় লাগি গৈছিলে গাড়িখন যদি ঠিক নহ'ল কি হ'ল হয় আৰু। আৰু সেয়াই এতিয়া গৈ আছোঁ আমি ঘৰলৈ গোটেইবোৰে। উঠা যান একদম, বেছি দূৰ নাই, এনেকে ভাগৰো লাগিছে, গৈ কিনে অকণমান ৰেষ্ট কৰিব পাৰিলে ভাল লাগিব, বহুত টায়াৰ্ড ফিল হৈ আছে, বেছি দূৰ নাই পামে আৰু। সেয়া আহি পালোঁ আৰু, ফ্ৰেছ হোৱা নাই, ড্ৰেছ চেঞ্জ কৰিলোঁ, ভাগৰো লাগিছে, গোটেই দিনটো এনেকৈ আছোঁ, তাৰ মই ড্ৰেছ চেঞ্জ কৰিলোঁ এবাৰ, চা বদমাছটো মামা, সি পুৰা বিজি খেলাত, তাৰো কাপোৰ চাপোৰ চেঞ্জ কৰাই দিওঁ, অলপ গাত মোচাই দিওঁ, গোটেই দিনটো এনেকৈ থাকিল যিহেতু। সেয়া আৰু আজিলৈ ভিডিঅ'টো ইমানেই, কেনেকুৱা পালে এবাৰ জনাব, ভিডিঅ'টো যদি চাই ভাল পালে এটা লাইক কৰি দিব, এটা কমেণ্ট কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে যিটো বেল আইকন আছে ক্লিক কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ আৰু আপোনালোকে চাব পাৰে। থেংক ইউ।